আজি কিছু সময় পূৰ্বে এম এন এছ অৰ্থাৎ মিলিটাৰী নাৰ্ছিং চাৰ্ভিছৰ তৰফৰ পৰা পুনৰ এখন নতুনকৈ নটিচ আহিছে বা এটা পুনৰ নতুনকৈ আপডেট আহিছে। আপডেটটোৰ বিষয়ে কি মই আগলৈ গৈ ক'ম। তোমালোকৰ মেইনলি যিটো অনলাইন এপ্লিকেশ্যনৰ ডেট আছিল, যিবিলাকে এম এন এছত এপ্লাই কৰিব বিচাৰা, তোমালোকৰ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট আছিল জুলাই মাহৰ 4 তাৰিখ, বাট এইটো এক্সটেণ্ড কৰি বৰ্তমান সময়ত জুলাই মাহৰ 10 তাৰিখলৈ নিয়া হৈছে। অৰ্থাৎ তোমালোকে যিবিলাকে বৰ্তমানলৈ এপ্লাই কৰা নাই এম এন এছৰ বি এছ চি নাৰ্ছিঙৰ বাবে, তোমালোকে এপ্লাই কৰিব পাৰিবা। জুলাই মাহৰ 10 তাৰিখলৈ লাষ্ট ডেট আছে, ৰাতি প্ৰায় 1:55 মানলৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। সো এতিয়া বহুতো ষ্টুডেণ্টে সুধিব পাৰে যে ইয়াৰ বাবে কোৱালিফিকেশ্যন কি লাগিব। চ' তোমালোকৰ ইয়াৰে কোৱালিফিকেশ্যনটো একেবাৰে চিম্পল, 10+2 উইথ ছায়েন্স ষ্ট্ৰীম, অৰ্থাৎ তোমালোকে এইচ এছ এক্সামিনেশ্যন পাছ কৰিব লাগিব ছায়েন্স ষ্ট্ৰীমৰ পৰা। মিনিমাম 50% লাগিব জেনেৰেলৰ বাবে, আৰু তোমালোকে 2023 অৰ্থাৎ 2023 বৰ্ষত নীট এক্সাম কোৱালিফাই কৰিব লাগিব, তেতিয়াহে তোমালোকে এলিজিবল হ'বা। চ' যিবিলাকে নীট এক্সাম দিছা, কোৱালিফাই কৰিছা, দেন তোমালোকে এপ্লাই কৰিব পাৰা। ইয়াৰে তোমালোকৰ যিটো এম এন এছ আছে, এম এন এছত প্ৰায় একে হয় সকলোবিলাক বস্তু, বাট ইয়াৰে এটা বেষ্ট পাৰ্ট হ'ল কি, যেতিয়া তোমালোকে অৰ্থাৎ পঢ়া শেষ হ'ব, ষ্টাডি কৰা শেষ হোৱাৰ পিছত তোমালোকে জব কৰিব পাৰিবা, অৰ্থাৎ তাতেই জব পাই যায়। চ' যিবিলাকে এপ্লাই কৰিব ইচ্ছা কৰা তোমালোকে এপ্লাই কৰিব পাৰা, এপ্লাই কৰা লিংকে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব। আৰু তোমালোকৰ বৰ্তমান সময়ত এখন কলেজৰ অনলাইন এপ্লিকেশ্যন চলি আছে, যিখনৰ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট জুলাই মাহৰ 10 তাৰিখ হয়, অৰ্থাৎ দুটাৰে লাষ্ট ডেট একে হয় অনলাইন এপ্লিকেশ্যন কৰা। চ' সেইখন আমাৰ অসমতে আছে, সেইখন হৈছে আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি, য'ত অনলাইন এপ্লিকেশ্যন কৰা লাষ্ট ডেট হ'ল জুলাই মাহৰ 10 তাৰিখ। আৰু ইয়াৰ বাবে যিটো অনলাইন এপ্লিকেশ্যন ফিজ আছে, সেইটো 1000 ৰুপিজৰ। কোৱালিফিকেশ্যন চেম, 10+2 উইথ ছায়েন্স ষ্ট্ৰীম লাগিব, মিনিমাম 50%। আৰু ইয়াৰে এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব, যিটো এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ বাবে ভালদৰে প্ৰিপেৰেশ্যন কৰা। এই এণ্ট্ৰেন্স এক্সামিনেশ্যনটোত যদি তোমালোকে পাছ কৰা, ভেটেনেৰি ডক্টৰ তোমালোকে পঢ়িব পাৰিবা। চ' খুবেই ভাল কৰ্চ হয়। চ' যিবিলাকে এই কোৰ্চটো কৰিব ইচ্ছা কৰা, সেই কোৰ্চত এপ্লাই কৰা লিংক বা অফিচিয়েল ৱেবছাইটৰ লিংকো মই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি দিম। আৰু যিবিলাকে AAU অৰ্থাৎ আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ বাবে প্ৰিপেৰেশ্যন কৰি আছা, ভালদৰে প্ৰিপেৰেশ্যন কৰা, বেছি ভালদৰে যদি তোমালোকে পঢ়িবলৈ মন আছে, দেন তোমালোকে আমাৰ ই বুকখন ল'ব পাৰা। ই বুকৰ ভিতৰত টোটেল 2000 কুৱেশ্যন উইথ এনচাৰ আছে, য'ত ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি ইনক্লুড আছে, ইংলিছ এণ্ড আছামিজ বহুত মিডিয়ামতে ই বুকখন পাই যাবা। ই বুকখন লোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা কিছুমান এডিশ্যনেল বেনিফিটো দিয়া হ'ব। যদিহে বেনিফিটখিনিৰ বিষয়ে জানিবলৈ মন আছে বা ই বুকখন ল'বলৈ মন আছে, এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত বাই লিংক পাই যাবা। চিম্পলি লিংকত ক্লিক কৰাৰ পিছত তোমালোকে আমাৰ অফিচিয়েল হোৱাটছএপ পেজলৈ ডাইৰেক্ট দিবা। তাতকৈ চিম্পলি ক'লে হ'ল যে মই আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ বাবে ই বুকখন ল'বলৈ ইচ্ছা কৰোঁ, দেন তোমালোকে তাত সেনেকুৱা ধৰণে ক'লে আমাৰ টীমৰ ফালৰ পৰা ৰিপ্লাই পাই যাবা, তাতে গৈ তোমালোকে পাৰ্চেচ কৰি ল'ব পাৰা। চ' লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স পাই নাও। চ' যিবিলাকে এম এন এছত এপ্লাই কৰিব ইচ্ছা কৰোঁ, দেন ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত অনলাইন এপ্লিকেশ্যন কৰা লিংক থাকিব, চিম্পলি লিংকত ক্লিক কৰি অনলাইন এপ্লিকেশ্যন কৰি ল'ব পাৰিবা। চ' আজিলৈ মানে, কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিবা। জয় আয়।